Hello, it's me, Ranjit Choudhury. I'm going to say it's a Zeet's experiment. Our video study on Mokoi News. Kali moi Facebook or live go silu. Ita web portal as our Facebook or AVP News bully. Our AVP News or Mokali live go silu. Tat kisman unique magic or concept loya hisilu. Naik moi dekho under program asil. Apne lage jare sabo hoze better. Apne lage sabo pare. Hey link to mamur description on di thori su. Mako kosu. Hey link to description on dia asa. Our jodi video to apne lage bhal lage. আপনা লগে শেয়ার ডেফিনেটলি করিব লাইক ডেফিনেটলি করিব আৰু কমেন্ট করিব কেতিয়া না পহৰিব সো বিহেক দেই নকৰি মই মোৰ আজিৰ টপিকটো লগে আগবাৰিছো আৰু আজিৰ টপিকটো হল লাইফ হেকিংৰ ওপৰ যোনটো আজি কালি জেনারেশনক আফটাৰ কৰোনা ভালেখিনি হেল্প কৰিব বুলি মোৰ আশাবাদী সো কালি যেতিয়া মই প্ৰগ্ৰাম কৰি আছিলোঁ এবিপি নিউজত লাইভ গৈ আছিলোঁ ফেসবুকত তেতিয়া কিছুমান প্ৰেডিকচন যেতিয়া মই দেখাইছিলোঁ ৰহণ্ডাই দেখাইছিল তেতিয়া সেইখিনি বস্তু অডিয়েন্সৰ কাৰণে থৰাত অসুবিধা হৈ গৈছিল বিকজ যেতিয়া বস্তুটো দেখাইতো সেইটো মিৰৰ ইমেজ হৈ আহে উল্টাকৈ দেখা পায় সেই মানুহখিনিয়ে যোনটো আমাৰ মাইণ্ডত ইমেজ কেপচাৰ কৰাত আমাৰ অসুবিধা হৈ যায় চ' এনেকুৱা কি বস্তু বনাব পাৰোঁ যে সেই বস্তুটো আমি এজ ইট ইজ দেখা পাওঁ মানে ইয়াত যদি এভিপি লিখিছোঁ সিফালে এভিপি ইয়াত সুৰঞ্জিত চৌধুৰী সিফালে সুৰঞ্জিত চৌধুৰী মানে উল্টাকৈ যাতে মানুহে পঢ়িব লগা নহয় লাইক উল্টাকৈ সো এনেকুৱা কি যোগাৰ কৰিব পাৰোঁ যে সেইটো বস্তু চিধাকৈ আমি পঢ়িব পাৰোঁ সো এটা বস্তু মাইণ্ডত ক্লিক কৰিলে আৰু সেই বস্তুটো আপোনালোকে এনেকুৱা হেল্প কৰে বুলি মই ভাবোঁ লাইক আজিকালি যিহেতু অনলাইন ক্লাছেছ চলি আছে কেতিয়াবা এনেকুৱা হয় যে ইনফেক্ট মোৰ ভণ্টিৰ কথাই কওঁ অনলাইন ক্লাছত কেতিয়াবা দি দিয়ে কিছুমান টাস্ক দিয়ে যে এইটো কুৱেশ্যন এনচাৰ লিখি আমাক দেখুওৱা সো তাই কি কৰে মিৰৰ ইমেজ আহে কাৰণে দেই যিহেতু মিৰৰ ইমেজ আহে ডাইৰেক্টলি দেখাব নোৱাৰে গতিকে এইটো কৰিব লাগে যে বস্তুটো লিখা ফটো মাৰা চেণ্ড কৰা বাট আমাৰ এনেকুৱা কৰিব পৰা যায় নেকি যোনটো বস্তু আমি এনচাৰটো লিখি আছোঁ মেমেও দেখি আছে বা সেই মানুহজনেও দেখি আছে অনলাইনত আৰু বা লিখা হ'ল এনচাৰটো আমি ডাইৰেক্টলি এনেকৈ দেখাব পাৰোঁ আৰু সিফালৰ পৰা চিধাকৈ পঢ়িব পাৰে এজ ইট ইজ পঢ়িব পাৰে মানে আই এম সুৰঞ্জিত চৌধুৰী আৰু যিহেতু এইটো মোৰ টেকন'লজি চেনেল হয় গতিকে টেকন'লজিটো দেখাবই লাগিব কেনেকৈ বনাওঁ কেনেকৈ কি নকৰোঁ গতিকে ফাৰ্ষ্ট আপোনালোকক মই ডেমো দিলোঁ তাৰপিছত মই আপোনালোকক কেনেকৈ বনাইছোঁ মেনুফেকচাৰিং গোটেইখিনি আপোনালোকক মই বুজাবলৈ ট্ৰাই কৰি আছোঁ ব'লক যাওঁ আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব ডেফিনেটলি কৰিব আৰু তলত যদি বেল বটনটো আপোনালোকে এতিয়াও দবোৱা নাই দেন দবাই থৈ দিব নহ'লে মোৰ আগন্তুক ভিডিঅ' আপোনালোকে নাপাব পাৰে আৰু এনেকুৱা যদি ফ্ৰেণ্ড আছে যোনে অনলাইন ক্লাছ কৰি আছে বা অনলাইন কিবা কৰি আছে আৰু তেওঁক এইটো মষ্ট প্ৰবলি হেল্পফুল হ'ব পাৰে গতিকে তেওঁক এবাৰ শ্বেয়াৰ ডেফিনেটলি কৰিব আৰু এতিয়া এইখিনি বস্তু যদি মই মেমক দেখাব লাগে তেতিয়াহ'লে জাষ্ট মই মোৰ কীপেডৰ ওচৰত থৈ দিম কপিখন আৰু স্ক্ৰীণত তেওঁ এজ ইট ইজ তেনেকৈ দেখিব যেনেকৈ উঠি আছে চাওক আপোনালোকে ধুনীয়াকৈ পঢ়িব পাৰে ইনফেক্ট জাষ্ট মই ইয়াত থৈছোঁ আৰু তেনেকৈ মেমে মোৰ অনলাইন ক্লাছত ধুনীয়াকৈ তেনেকৈ দেখিব আৰু হোল ছেটআপটো আপোনালোকে অতি সহজত ঘৰতে বনাই ল'ব পাৰে মই গোটেইখিনি মেনুফেকচাৰিং আপোনালোকক দেখাই আছোঁ ফৰ এক্সাম্পল এতিয়া মই মোৰ এখন কাৰ্ড কাৰোবাক দেখাব লাগে ইয়াত আপোনালোকে বাৰু মোৰ চি ভি নম্বৰ দেখিলেও কেছ নাই মোৰ নম্বৰ দেখিলেও কেছ নাই বিকজ কাৰ্ডখনে কাম নকৰে এতিয়া এইখন কাৰ্ড মই যদি কাৰোবাক দেখাব লাগে তেতিয়া মই কি কৰিম জাষ্ট মই প্লেচ কৰিম আৰু স্ক্ৰীণত এজ ইট ইজ সেই কাৰ্ডখন তেনেকৈ দেখিব মই এনেকৈ চিধাকৈ ৰাখিব লাগিব বাট আপোনালোকে কৈ দিওঁ ইয়াত ৱেব কেম খোলা লাগিব দেই ৱেব কেম খোলা লাগিব চাওক এজ ইট ইজ তেনেকৈ আপোনালোকৰ কাৰ্ডখন ইয়াত দেখিব চাওক বস্তুটো বনাবৰ কাৰণে আপোনালোক লাগিব এখন চি ডি আৰু এটা কইনচ এটা 5 টকাৰ কইনচ ল'লে আপোনালোকৰ বেছি ভাল হয় আপোনালোকে 5 টকাৰ কইনচ লৈ ল'ব আৰু এখন চি ডি ল'লোঁ আৰু আমাক লাগিব এডাল পেঞ্চিল এতিয়া মই কি কৰিম এই কইনচটো মই এইখিনি জেগাত হয় আপোনালোকে আঠা লগাব নহ'লে আপোনালোকে চেলোটেপেদি মাৰিব পাৰে এতিয়া ফৰ এক্সাম্পল মই মোৰ চেলোটেপ এটা লৈ এটা টুকুৰা লৈ কইনটো মই ভালকৈ ইয়াত লগাই দিলোঁ ইয়াত মই ভালকৈ কইনটো লগাই দিলোঁ আৰু এইটো হ'ল মোৰ কইনটো এইটো মোৰ কইন ভালকৈ চাই ল'ব যে কইনটো পৰে নেকি ভালকৈ ফিক্স হৈছে এতিয়া মোৰ যোনটো পেঞ্চিল আছিল সেই পেঞ্চিলডালত মই লগাম চেলোটেপ মই লগালোঁ চেলোটেপ আৰু এতিয়া এই গোটেইখিনি ছিষ্টেম আপোনালোকে ফিট কৰিব লাগিব আপোনালোকৰ লেপটপত এতিয়া কেনেকৈ ফিট কৰে মই দেখাই আছোঁ চাওক এইটো হ'ল আপোনালোকৰ ফৰ এক্সাম্পল লেপটপ এতিয়া লেপটপটোত আপোনালোকে যোনখন আপোনালোকৰ আপোনালোকৰ স্ক্ৰীণ আছে সেই স্ক্ৰীণখনৰ পিছ ছাইডে মানে স্ক্ৰীণখনৰ পিছ ছাইডে এনেকুৱা জেগাত হ'ব লাগিব যোনটো মোৰ কাৰণে কেমেৰা হ'ল লেপটপৰ এইটো হ'ল মোৰ কেমেৰা এতিয়া কেমেৰাৰ এজ ইট ইজ পিছফালে মানে এইখিনি জেগাত মই মোৰ লগাম পেঞ্চিলডাল আঠা আপোনালোকে চাব পাৰে বেক ছাইডৰ পৰা আৰু একজেক্টলি মোৰ মিডিল পইণ্টত মই এইটো লগাম আঠা
হৈ গল এতিয়া মই কৈ দিও আপোনালোক যে এতিয়া মোৰ যোনখন সিডি আছে সেই সিডিখনত যোনখন পাঁচটো যোনটো পাঁচটোৰ পইণ্টছ লগালো সেই হোল সেটআপটো ন মই পেঞ্চিলডালৰ ওপৰ দি এনেকৈ ভৰাই ল'ম টু দ্য হোল আৰু পইণ্টটো দিয়াৰ মতলব এইটোৱে যাতে চিডিখন আগফালে টিল হৈ থাকে ফালি থাকে মানে কিপেডত যদি কিবা এটা মই বস্তু দিওঁ সেইটো থ্ৰ' চিডি ৰিফ্লেকশ্যনটো যাব মোৰ ৱেব কেমলৈকে চ' ফাইনেলি আকৌ মই কৈছোঁ যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব ডেফিনেটলি কৰিব আৰু কালি যোনটো মোৰ এভিভি নিউজত প্ৰগ্ৰেমটো গৈছিলে আপোনালোকে যদি চাব খোজে মেজিক মানে নেক্সট লেভেলৰ তেতিয়াহ'লে শ্বেয়াৰ ডেফিনেটলি কৰিব তলত মোৰ লিংক দিয়া আছে থেংক ইউ